নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত সকলোকে স্বাগতম জনাইছো আমাৰ এই বিৰতিক্ৰমী অনুষ্ঠান উদ্যমী অসম উইমেন ইন বিজনেছ আমি সোনাক্ষীৰ সৈতে কথা পাতি আছিলো সোশ্যাল মিডিয়া Yes, we were discussing about social media. Right. So Rita said you need to convince people. Now, but the point is very little convince. You need to connect to them. So do you use social media? And what are the other platforms you use? Right. So convincing part to answer Rita's concern, a human being or anyone, any buyer, they want to see the product. They want to see how it is done. Right. A lot of because times they will pay money, right? Yeah, photo is edited. But when you show a video of opening the product or see the manufacturing process, that's when people see, okay, they know, what ingredients are going, how it is being made. So that makes the person feel secure, okay, this is something happening, right? So that way, social media is a very good and cheaper platform, I would say, because whatever video or content you put out there with the hashtags, it reaches a very wide audience. And it still people can build a trust that they are shooting it live and it's not edited with a lot of lighting or right. like colors are changed. It's not that. It's the actual authentic thing that you can see. There is scope of course editing, but it's up to you as a seller. I would want them to see the authentic part so that they know this person is not lying. The products are genuine. That is the mode, but how will you connect? Like social media, you use social media, and what are the other platforms? So one is social media, of course. The other is you connect with a lot of businesses through B2B channels. Like there are these websites, platforms, like IndiaMart is a platform where you connect with a lot of B2B buyers. If you have a catalog, there are certain platforms like IndiaMart where you connect to B2B buyers. Barsa, কেন্দ্ৰীয় চৰকাৰৰ কথা কৈছিলে অসম চৰকাৰৰ কথা কৈছিলে আৰু আপুনিও আৰ্টিসানৰ কানেকশন গ্লোবাল কানেকশনৰ কথাটা কৈছিলে চৰকাৰ এই ক্ষেত্ৰত তেওঁলোকে কি পদক্ষেপ লোৱা উচিত বা তেওঁলোকে কি পদক্ষেপ লৈছে যাৰ যিসমূহ পদক্ষেপ আপোনালোকে ব্যৱহাৰ কৰিব পাৰে এতিয়াতো আপোনাৰ যেনেকৈ দেখে ইপিসিআই এক্সপোৰ্ট প্ৰমোশন কাউন্সিল অফ ইণ্ডিয়া যেনেকৈ আপোনাৰ অৰ্গানাইজ কৰে আপোনাৰ এভৰি ইয়াৰ হয় আপোনাৰ নয়ডাত হয় বেলেগ বেলেগ সেগমেন্টৰ আপোনাৰ মানে মানুহ মাতে যেনেকৈ জুৱেলাৰী কেতিয়াবা লাইফষ্টাইল বা মানে ফেশ্বন ৰিলেটেড প্ৰডাক্টছ হয় কেতিয়াবা আপোনাৰ হোম ডেকৰ ৰিলেটেড প্ৰডাক্টছ হয় তেনেকৈ বিভিন্ন সেক্টৰত অসমৰো তেনেকৈ লৈ যায় মানে ইয়াৰ পৰা আপোনাৰ নেটফিয়ে হওক বা অসমৰ হেৰি গভৰ্ণমেণ্টে হওক তেনেকৈ লৈ যায় আৰু তাত তেনেকৈ ইণ্টাৰনেশ্যনেল বায়াৰ্ছ অকল এইটো উদ্দেশ্যতে আহে যাতে তেওঁলোকে বাইং কৰিব পাৰে কাৰণ অসমত হওক বা বিভিন্ন ভাৰতৰ বিভিন্ন জাগাতে হওক এনেকুৱা ধৰণৰ খুব ৰিচ ইন হ্যান্ডিক্ৰাফটছ আৰু মানে হেৰি সেইকাৰণে সেইটো বস্তু আপুনি তাত এটা হেতু ডেফিনেটলি এটা প্ল্যাটফৰ্ম আছে তাৰ উপৰিও যদি আপুনি নিজে যদি কৰিব বিচাৰে যেনেকৈ গভৰ্ণমেণ্টৰ এইখিনি ইনিচিয়েটিভ আছে আৰু মই যেনেকৈ আপোনাক ক'লো যেনেকৈ অসমতে কিবা যদি ফেষ্টিভেল তেনেকুৱা কৰিব পাৰে য'ত ইণ্টাৰনেশ্যনেল বায়াৰ্ছ আহক মানে এট্ৰেক্ট হয় সেইটো আৰু এটা আপোনাৰ মানে প্ল্যাটফৰ্ম কৰিব পাৰে আৰু থাৰ্ডলি আপুনি যোনটো ইনষ্টাগ্ৰাম হওক ছ'চিয়েল মিডিয়া হওক সেইবোৰৰ থ্ৰেডি ইণ্ডিয়া মাৰ্টে হওক সেইবোৰৰ থ্ৰেডিও কৰিব পাৰে আৰু মই এটা কথা ক'ম যে কিছুমান স্পেচিফিক আৰ্টিজনেল প্লেটফৰ্মছ আছে যোনটো আমি মাৰ্কেট প্লেচ বুলি কওঁ যেনেকৈ এমেজন ফ্লিপকাৰ্ট এইবোৰ হ'ল আপোনাৰ নৰ্মেল মাৰ্কেট প্লেচ মানে আপোনাৰ চব ধৰণৰ বস্তু কিনা বেচা কৰিব পাৰে কিন্তু মোৰ যোনটো পাৰ্টিকুলাৰ কেটেগৰী তাৰ কাৰণে কিছুমান মই নিজেও চেল কৰোঁ সেইবোৰ মাৰ্কেট প্লেচত যেনেকৈ jaypore.com সেইটো ইণ্ডিয়াৰ সবতছে ডাঙৰ আৰ্টিজনেল প্লেটফৰ্ম হয় তাত মানে আপোনাৰ ফৰেন বায়াৰ্ছ বহুত থাকে আপোনাৰ বহুত jaypore.com ইণ্টাৰনেশ্যনেল বহুত অৰ্ডাৰ্ছ আমি পাওঁ কিন্তু আমি হেতু আমাৰ নিজৰ ব্ৰ্যান্ড হিচাপে আমি প্ৰমোট কৰো কিন্তু আমি আমাৰ পেকেজিঙত নহয় জয়পুৰৰ পেকেজিঙত সেইখিনি তেওঁলোকে পায় কিন্তু হেতুটো আপুনি যথেষ্ট অৰ্ডাৰ্ছ পায় মানে মই হেতু ক'ব বিচাৰো যে তেনেকুৱা ধৰণৰ আৰ্টিজনেল প্লেটফৰ্মছ আছে জয়পুৰ আছে মই আৰু এটা প্লেটফৰ্ম দ্য লুম বুলি আছে হেতু আৰ্টিজনেল তাতো মই চেল কৰো এই প্লেটফৰ্মছখিনি যদি আমি আইডেন্টিফাই কৰিব পাৰো নিজৰ প্ৰডাক্ট কেটেগৰী বা নিজৰ প্ৰডাক্ট লাইনটোৰ হিচাপত তেতিয়া তাতো আপুনি অপৰচুনিটিটো পোৱা যায় এতিয়া পুষ্পাঞ্জলি এটা কথা হয় বহুত কেইটা প্লেটফৰ্মৰ কথা বৰ্ষাই ক'লে মানুহে নাজানে দুটা কথা মানুহে নাজানে প্লেটফৰ্মবোৰৰ বিষয়ে নাজানে যিবোৰ প্ৰাইভেট প্লেটফৰ্মছ আৰু ইটো কথা চৰকাৰৰ কি সুবিধা আছে বেংকৰ কি সুবিধা আছে মহিলাৰ ক্ষেত্ৰত চৰকাৰে কি সুবিধা দিছে বা এইবাৰ বাজেটত কিমান টকা ইয়াৰমাৰ্ক কৰা হ'ল এইবাৰ অসমৰ বাজেটত ইয়াৰমাৰ্ক কৰা হৈছে 25 কোটি টকা ষ্টাৰ্টআপৰ কাৰণে হ'বলা যদি বহুত কমটো বেলেগ সময়ত আমি অন্য ধৰণে পাতিম আমি সেই বিষয়লৈ নাযাওঁ কিন্তু আপোনালোক অৱগত আছিল নে যেতিয়া এই আপোনালোকে আপোনাৰ ভেঞ্চাৰ আৰম্ভ কৰিছিল অৱগত আছিল নে বিশেষকৈ চৰকাৰৰ অনুদান সমূহৰ বিষয়ে তেতিয়া যেতিয়া মই ভেঞ্চাৰ ষ্টাৰ্ট কৰিছিলো তেতিয়াতো মই নিজৰ ফালৰ পৰা ষ্টাৰ্ট কৰা সব তো হেতু কাৰণে তাত মই এটো ক্ষেত্ৰত মই অৱগত একদমেই নাছিলো আৰু মই তাত যেতিয়া আছিলো তাত থাকোতে তাৰ যোনটো এটমস্ফিয়াৰ তাৰ
বিজনেছৰ যিটো ছিষ্টেম আছিলে সেই ছিষ্টেমটো টোটেলি গভৰ্ণমেণ্ট ৰিলেটেড নহয় মই প্ৰাইভেট আছিলে চ' প্ৰাইভেটত মই নিজেই ইনভেষ্ট কৰি মই নিজেই মাৰ্কেটত গৈ নিজেই মই মাৰ্কেটিং কৰিছিলোঁ নিজেই মই প্ৰডাক্ট দেখাইছিলোঁ বায়াৰ্ছক দেখাই মই তেওঁলোকৰ পৰা অৰ্ডাৰ্ছ উঠাই মই সেইটো ফুলফিল কৰিছিলোঁ হয় আপোনালোকে নিজেই কৈছে মোৰ প্ৰশ্নটো হৈছে আপোনালোকে এনেকুৱা এখন প্লেটফৰ্ম নিবিচাৰণে ফৰ এক্সাম্পল 2014ত প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী অহাৰ পিছত প্ৰাইম মিনিষ্টাৰ তেওঁৰ দায়িত্ব লোৱাৰ পিছত ষ্টাৰ্টআপটো চাগে চবতকৈ বেছি এটা চবতকৈ বেছি বাজ ষ্টাৰ্টআপে ক্ৰিয়েট কৰিছে গতিকে আপোনালোকে এখন প্লেটফৰ্ম নিবিচাৰণে য'ত আপোনালোকে এইসমূহ কথা গম পাব পাৰিব ইণ্টাৰেক্ট কৰিব পাৰিব গ্ল'বেল ডায়াস্পৰাৰ সৈতে আলোচনাত মিলিত হ'ব পাৰিব আজি ইণ্টাৰনেটৰ যোগেদি সকলোৰে লগতে আমি আপোনালোকে কানেকশ্যন এষ্টাব্লিছ কৰিব পাৰে আজি ৰিটাৰ সৈতে আমি ইণ্টাৰনেটৰ মাধ্যমেৰে কানেক্ট হৈ আছোঁ গতিকে আপোনালোকে নিবিচাৰণে এখন প্লেটফৰ্ম সোণাক্ষী For that I'll say like internet like this is what we say computer में आप जो सर्च करोगे आपको वो मिलेगा but when you have a collective group then while talking you find other solutions as well on internet we can only find whatever we search that's for. What I said do you think you need a platform through which Absolutely. you can Yeah, so awareness पता ही awareness, नहीं है yeah. पता ही नहीं है कि ऐसा होता है ऐसे ফান্ডিঙৰ কথা কওঁ মানে কাৰণ যেহেতু আমি এইটো এটা মানে আমাৰ সবৰ চ্যালেঞ্জ থাকে এজ এন এন্টাৰপ্ৰেনৰ যে আপুনি হয় আৰু বুটস্ট্ৰেপ হৈ পেলাই আপুনি কিছু আগলৈ আগুৱাই যাব পাৰে কিন্তু আপোনাৰ যোনটো এক্সপানশন প্ল্যান থাকে বা যেনেকুৱা ধৰণে আপুনি বিজনেছটো গ্ৰো কৰিব বিচাৰে তাৰ কাৰণে ফান্ডিঙৰ দৰকাৰ কিন্তু ফান্ডিঙত আপোনাৰ ফাইনেন্সিয়েল মানে ইনক্লুসিভিটি কথা মানে আহি যায় যে কিমান আমি জানো যে যোনখিনি আপনি গভৰ্ণমেণ্টে যোনখিনি স্কিমছ বা যোনখিনি হেৰি দিছে সেইখিনি বিষয় আমি কি গম পাই আছো বা অবভিয়াসলি গভৰ্ণমেণ্টে লোন দিব হেতু ৰিটাৰ্ণ কৰিব লাগিব হয় আৰু আপোনাৰ মহিলা যে এন্টাৰপ্ৰেনাৰ্স আমাৰ নিচিনাও থাকিব পাৰে যোন মানে পঢ়া শুনা বা মানে এৱেৰ হয় আৰু এনেকুৱা আপোনাৰ অৰ্ধশিক্ষিত মহিলাও আছে যোনে মানে গুটেখিনি আপুনি নেজানিব পাৰে আপোনাৰ জিএসটি ৰিটাৰ্ণছ কি আইটিআৰ ফাইল কেনেকে কৰে বা ট্যাক্স কেনেকে হয় তেওঁলোকে সেইখিনি নেজানে তে সেইখিনি যদি গভৰ্ণমেণ্টে কিবা এটা ডেটাবেস বনায় যোনখিনি women entrepreneurs of Assam মই ভাবু যে হেতুত আমি যদি এটা ইনফৰমেশন পাই থাকো অন এ ৰেগুলাৰ বেসিস যে এইখিনি স্কিমছ লঞ্চ হৈছে কাৰণ এলিজিবিলিটি ক্ৰাইটেৰিয়া বেলেগ আপোনাৰ প্ৰত্যেকটো লোন বা স্কিম বা গ্ৰান্টৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া পেপাৰৱৰ্ক থাকে কি ধৰণৰ পেপাৰৱৰ্ক থাকে সকলোৰ ওচৰত হেতু সময় আছে নে নাই ইমানখিনি সময় দিবলৈ আৰু বহুতে হেতু ভাবিয়ে পিছুৱাই যায় যে মই এতিয়া নেযাও কাৰণ এতিয়া মই এইখিনি সময় দিব নোৱাৰো এক্স্যাক্টলি ধৰক গুৱাহাটীৰ কথা নকওঁ মই অসমৰ এখন জিলা অন্য জিলা ধৰক দুৰণিবুটি এখন জিলাৰ এগৰাকী মহিলাৰ হাতত এটা ভাল আইডিয়া আছে কিন্তু এক্সিকিউট কৰিব কেনেকৈ পইচা কৰিব আহিব চৰকাৰৰ পৰা লোন ল'ব কেনেকৈ এই ধৰণৰ বেৰিয়াছসমূহ থাকে এৰিটা So there are barriers. So one question I would like to put to you because you've been into also women empowerment. So what do you think what do you think the barriers could be resolved? How can we resolve those barriers? Part of the barriers is as you mentioned, like how do you find the people to make the connections with? So if you start, for example, locally, if you start in India, if you start in Assam, there are networks that can be taken more advantage of. There's the Thai network, the Indus Valley entrepreneurship. There are different platforms, Thai women, for example. There are some of the IIT, IIM networks as well that really help provide those connections. I always tell people, please be a member of those blogs, be a member of those connections because they know people who know people to get you those connections with the stores, with the people, because it is a lot of red tape. It's very bureaucratic. We all know that. But in this world, in every single thing in business, who you know really, really matters to get to that platform ahead. So being part of these networks can really, really help to break down some of these barriers. These barriers aren't unique to just being in Assam. These barriers exist in the US as well, right? I'm an entrepreneur in the US. There are tons of others as well. But breaking into the network, how do you become from a small business to an influencer? How do you become a small business to somebody who people are going to shop from? That is very much existent in the rest of the world, right? So having networks, LinkedIn is another one, and really even tagging people who you can, being on these people's radars can really help. Networking is essential. Who you know is essential. There are platforms out there, the Global Assamese Entrepreneurship Forum, which I'm a member of as well, helps with these connectivity, getting mentored by folks and helping create those connections in this global day and age can really help as well.